বিটিআরৰ বাহিৰত আমি যেহেতু কাৰো লগত আমি কথা পতা নাই সমৰ্থন দিয়া আৰু সমৰ্থন লোৱা প্ৰশ্নটো এটো আমাৰ হান মুখ্যমন্ত্রী আহ্বান তেওঁ অকল আহ্বান জনায় নহয় তেওঁ কৈছে যে সময় হোৱা নাই সময় হলে মই কথা পাতিম তাৰমানে আপোনালোকে জানিব পাৰিছে আমাৰ লগত তেওঁৰো যোগাযোগ হোৱা নাই আমিতো যোগাযোগ কৰাই নাই তেওঁ যোগাযোগ কৰা নাই গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ যে আমাৰ দলৰ সভাপতিয়ে 30 তাৰিখে যদি তেনেধৰণৰ কিবা কথা ভাবিব খোজে ভাবিব পাৰে কিন্তু আমি জানো যে আগন্তুক নিৰ্বাচনত 2টা ছিটত আমি তীব্ৰ প্ৰতিদ্বন্দ্বিতা দি বিজয়ী হ'বৰ কাৰণে আমি খুব সম্ভালি খুব সন্তৰ্পণে আমি আগবাঢ়ি যাব লাগিব আপোনালোকে জানে 2টা ছিটতে কোকৰাঝাৰ দৰং ওদালগুৰি 2টা ছিটতে যথেষ্ট সংখ্যক সংখ্যালঘু লোক আছে সংখ্যালঘু লোকসকল কংগ্ৰেছৰ লগতো আছে সংখ্যালঘু লোক AIDFৰ লগতো আছে আজি বিড়ম্বনাটো হৈছে AIDFৰ মানুহে কংগ্ৰেছক ভোট নিদিয়ে কংগ্ৰেছৰ মানুহে AIDFক ভোট নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আপুনি না পক্ষত না বিপক্ষত আপুনি কথা পাতিব পাৰে ক'তো কথা পাতিব নোৱাৰে তাতকৈ আমি এটা ষ্ট্ৰেটেজি লৈছোঁ খুব সন্তৰ্পণে আমি আগবাঢ়িছোঁ আমি BPF BTRৰ বাহিৰত আমি যিহেতু কাৰো লগত আমি কথা পতা নাই সমৰ্থন দিয়া আৰু সমৰ্থন লোৱা প্ৰশ্নটো এতিয়াও আমাৰ হান মুখ্যমন্ত্ৰী আহ্বান তেওঁ অকল আহ্বান জনোৱাই নহয় তেওঁ কৈছে যে সময় হোৱা নাই সময় হ'লে মই কথা পাতিম তাৰমানে আপোনালোকে জানিব পাৰিছে আমাৰ লগত তেওঁৰো যোগাযোগ হোৱা নাই আমিতো যোগাযোগ কৰাই নাই তেওঁ যোগাযোগ কৰা নাই গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ যে আমাৰ দলৰ সভাপতিয়ে 30 তাৰিখে যদি তেনেধৰণৰ কিবা কথা ভাবিব খোজে ভাবিব পাৰে কিন্তু আমি জানো যে আগন্তুক নিৰ্বাচনত 2টা ছিটত আমি তীব্ৰ প্ৰতিদ্বন্দ্বিতা দি বিজয়ী হ'বৰ কাৰণে আমি খুব সম্ভালি খুব সন্তৰ্পণে আমি আগবাঢ়ি যাব লাগিব আপোনালোকে জানে 2টা ছিটতে কোকৰাঝাৰ দৰং ওদালগুৰি 2টা ছিটতে যথেষ্ট সংখ্যক সংখ্যালঘু লোক আছে সংখ্যালঘু লোকসকল কংগ্ৰেছৰ লগতো আছে সংখ্যালঘু লোক AIDFৰ লগতো আছে আজি বিড়ম্বনাটো হৈছে AIDFৰ মানুহে কংগ্ৰেছক ভোট নিদিয়ে কংগ্ৰেছৰ মানুহে AIDFক ভোট নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আপুনি না পক্ষত না বিপক্ষত আপুনি কথা পাতিব পাৰে ক'তো কথা পাতিব নোৱাৰে তাতকৈ আমি এটা ষ্ট্ৰেটেজি লৈছোঁ খুব সন্তৰ্পণে আমি আগবাঢ়িছোঁ আমি BPF BTRৰ বাহিৰত আমি যিহেতু কাৰো লগত আমি কথা পতা নাই সমৰ্থন দিয়া আৰু সমৰ্থন লোৱা প্ৰশ্নটো এতিয়াও আমাৰ হান মুখ্যমন্ত্ৰী আহ্বান তেওঁ অকল আহ্বান জনোৱাই নহয় তেওঁ কৈছে যে সময় হোৱা নাই সময় হ'লে মই কথা পাতিম তাৰমানে আপোনালোকে জানিব পাৰিছে আমাৰ লগত তেওঁৰো যোগাযোগ হোৱা নাই আমিতো যোগাযোগ কৰাই নাই তেওঁ যোগাযোগ কৰা নাই গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ যে আমাৰ দলৰ সভাপতিয়ে 30 তাৰিখে যদি তেনেধৰণৰ কিবা কথা ভাবিব খোজে ভাবিব পাৰে কিন্তু আমি জানো যে আগন্তুক নিৰ্বাচনত 2টা ছিটত আমি তীব্ৰ প্ৰতিদ্বন্দ্বিতা দি বিজয়ী হ'বৰ কাৰণে আমি খুব সম্ভালি খুব সন্তৰ্পণে আমি আগবাঢ়ি যাব লাগিব আপোনালোকে জানে 2টা ছিটতে কোকৰাঝাৰ দৰং ওদালগুৰি 2টা ছিটতে যথেষ্ট সংখ্যক সংখ্যালঘু লোক আছে সংখ্যালঘু লোকসকল কংগ্ৰেছৰ লগতো আছে সংখ্যালঘু লোক AIDFৰ লগতো আছে আজি বিড়ম্বনাটো হৈছে AIDFৰ মানুহে কংগ্ৰেছক ভোট নিদিয়ে কংগ্ৰেছৰ মানুহে AIDFক ভোট নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আপুনি না পক্ষত না বিপক্ষত আপুনি কথা পাতিব পাৰে ক'তো কথা পাতিব নোৱাৰে তাতকৈ আমি এটা ষ্ট্ৰেটেজি লৈছোঁ খুব সন্তৰ্পণে আমি আগবাঢ়িছোঁ আমি BPF